Hi, go there, Abba. White color pasty, chocolate color, barfi, maza. Aru chips kini jaen chilo. Ekda chips. Aru ekhini amar party. Le chips or party. Ekda ami sob ekhini ami ta kham party koi. Bhara kon man dekhe kham. Ekda moi ekda khai lo. Ekda moi pasty kham. কাইলে মই ডিব্ৰুগড় যাম মাক মানে হস্পিটেল লৈ যাম আৰু হেদিনাখন যে এপইণ্টমেণ্টটো লৈ আহিছিলোঁ তো সেইটো ব্লগ দিয়াই নাই বাৰু মই এতিয়া দিম এইটো আপলোড হয় মানে সেইটো দিম মানে তো এতিয়া এনেই বাৰ লগত ওলাই যাওঁ মানে অলপ বজাৰ আছে কৰি মেলি আহোঁগে চাই থাকক তো আমি এতিয়া তেল ভৰাই ল'লোঁ ডিলাৰত তেল ভৰাই দি যাম আৰু